ইফালে ড্ৰেইন এটা বনাইছে সিফালে ড্ৰেইন এটা বনাইছে এটা মটৰ চলাই পানীৰ সমস্যা সমাধান কৰিবলৈ গৈছে নগৰ উন্নয়ন পৰিক্ৰমা মন্ত্ৰী অশোক সিংঘালৰ কোনো এজন কাৰিকৰী অভিযন্তা ইয়াত নিয়োগ কৰিলে সমস্যাটোৰ সমাধান এটা ওলাব আদাৰৱাইজ ইমান দিন ধৰি এই ৰুক্মিণীগাঁও এৰিয়াটো কিনিও এখোজ আমি এযোৰ জোতা চেণ্ডেল পিন্ধি ওলাব নোৱাৰোঁ ল'ৰা ছোৱালী এটা লৈ ওলাব নোৱাৰোঁ আমি এইটো দিনে দিনে বানপানীৰ সমস্যাটো জীয়াতো ভুগি আছোঁ আৰু ইয়াৰ মন্ত্ৰীক আমি ধিক্কাৰ দিছোঁ কোনো মানে বিভাগীয় জি এম ডিৰো কোনো এটা পৰিকল্পিত আঁচনি নোহোৱাৰ কাৰণে ৰাইজৰ টকাৰ শৰাশ পাতি আছে এই ড্ৰেইন উন্নয়নৰ নামত ৰাইজৰ টকাৰ হৰাশ পাতি আছে দিনে দিনে ৰাজহ বৃদ্ধি কৰিছে মানুহৰ মূৰত মাধমাৰ মাৰি আৰু ইয়াত পৰিকল্পনাবিহীন এটা আঁচনিৰ কাৰণে সকলো এই যি ফুটপাথ বনাইছে বা ৰাস্তা বনাইছে এইখিনিত ৰাস্তাটো ওখ কৰিলে কি হ'ব সেইখিনিত গৈ এককাল পানী আমি দুদিন ওলাব এইখিনিত ৰাস্তাটো দুদিন ইটা আৰু বালি দি উন্নয়ন কৰিছে আৰু সেইখিনিত গৈ আমি একঁকাল পানীত ডুবি আছোঁ এইটো কিবা সমাধান হ'লনে এইটোতো কোনো সমাধান নহয় এটা মেচিন চলাই বানপানী সমাধান কৰিব পাৰে নেকি কোনো ইঞ্জিনিয়াৰ কোনো অভিযন্তাৰ ইয়াত সুপৰিকল্পিত আঁচনি নোহোৱাৰ কাৰণে এনেকুৱা অৱস্থা এটা হৈছে আৰু এইটো সমস্যাৰ সমাধান কেতিয়াও নহয় যদিহে ইয়াত যোগ্য ব্যক্তি এজনক পৰিকল্পিত আঁচনি ৰূপায়ণ কৰিবলৈ হেৰি কৰা নহয় হয় বিজ্ঞানসন্মত পৰিকল্পিত অভাৱ ইয়াত এটা মটৰ চলাই ৰুক্মিণী গাঁৱত য'ত এছ ডি আৰ এফৰ নাও চলে এছ ডি আৰ এফৰ নাও চলাই এটা ৰাস্তাত এটা মটৰ চলাই কিবা বানপানী সমাধান কৰিব পাৰিবনে এইটো কেনেকুৱা ধৰণৰ কথা ইয়াত মিনিষ্টাৰ আহে যে শুকান দিনত পানী কালি আমাৰ ওচৰৰ আমাক লগৰবিলাকে কয় যে ৰুক্মিণী গাঁৱত ভেকুলীয়ে মুতিলেও বানপানী হয় ভেকুলীয়ে মুতিলে বানপানী হোৱা অৱস্থা কি এটা ইমান হাজাৰ হাজাৰ মানুহ আহিলে বোলে আমাক ওচৰৰ মানুহে আমাক লগৰ ল'ৰা ছোৱালীয়ে আমাক তেনেকৈ কয় যে তহঁতৰটো ৰুক্মিনী গান ভেকুলীয়ে মোতিলে পানী হয় বানপানী হয় গতিকে কেনেকৈ আমাক ইংচাল এইবিলাক আমি সমানে টেক্স দিওঁ কৰ দিয়া দেশ এখন চলাবলৈ ৰাইজৰ টকাৰে দেশ চলে ৰাইজৰ টকাৰে যদি দেশ চলে তেতিয়াহ'লে আমি সদায় কিয় জীয়াটো ভুগিব লাগে আমাৰ অধিকাৰ নাই নেকি আমি ভাল কাপোৰ এযোৰ পিন্ধি ভাল জোতা এযোৰ পিন্ধি ৰাস্তাটোত ভাল গাড়ী এখন লৈ আমাৰ স্কুটী এখন লৈ আমি ওলাই যাব নোৱাৰোঁ আমি সদায় সদায় জীয়াটো ভুগি থাকিব লাগে কিয় আমি সেইটো কাৰণেই আজি প্ৰতিবাদলৈ ওলাই আহিছোঁ বহুত দ হোৱাৰ কাৰণে গোটেইফালৰ ৰাজগেইটৰ আপোনাৰ এইটো কি ক'ল ৱায়াৰলেছ হাতীগাঁও চব পানী এইফালে আহিছে এইটো কাৰণে ইয়াৰ মূল কাৰণ হৈছে আমি ইয়াৰে স্থায়ী বাসিন্দাত জন্মৰ পৰা আমি ইয়াতে আছোঁ আগতে এনেকুৱা বানপানী কেতিয়াও হোৱা নাছিলে আজি এই যিটো নতুন ড্ৰেইন খান্দিছে নতুন ড্ৰেইন খান্দাৰ পাছৰ পৰা আপোনাৰ সেই সমস্যাটোৰ সৃষ্টি হৈছে সেইটো কাৰণ কি হ'ল আগতে ইয়াতে ছুইচ গেট এখন আছিলে আপোনাৰ যিটো হেৰি পেণ্টালনৰ সন্মুখত এটা চুইচ গেট আছিলে সেই চুইচ গেট বন্ধ হেৰি অভাৰব্ৰীজ কৰি পেলাই আপোনাৰ সেই চুইচ গেট বন্ধ কৰি আগতে মাজেৰে হেৰি কালভাৰ্ট আছিলে কালভাৰ্টৰে ইয়াৰ পানীবোৰ গোটেইখিনি গৈ আছিলে এতিয়া সেই ৰাস্তা বন্ধ কৰি দিছে দি বোলে আপোনাৰ এইটো এই নতুনকৈ যিটো নলা খুন্দিছে সেই নলাটো হ'ল আপোনাৰ গোটেই ৰাজধানীৰ পানী জনতা ভৱনৰ পানী চৰকাৰে ধুনীয়াকৈ আৰাম চাই মস্তি কৰি তাতে বহি আছে সেই ৰাস্তাৰ পানীবোৰ আমাৰ এইফালে দলিয়াইছে আপোনাৰ ৱায়াৰলেছ চাৰ্ভে গোটেই পানীখিনি আহিবলৈ ৰুকিণী নগৰৰ গোটেই পানীখিনি আহিবলৈ আমাৰ এইটো ৰাস্তাৰে কৰিছে কৰি বোলে কি তেওঁলোকে কি কৰিছে পাম্প বনাই দিছে পাম্প বনাই দিলেতো পাম্পৰে সমাধান হয় পাম্পেৰে কি কৰিছে আপোনালোকে ইফালৰ পৰা খিচে পানীটো আকৌ আহিবলৈ এফালে সোমাই আকৌ এলেকে এইখিনি পানী ইয়াতে ঘূৰি আছে ফ্ৰিজ গেটখন তেওঁলোকে খুলি নিদিয়ে নেকি ছুইচ গেট অলৰেডি বন্ধই কৰি দিলে ৰাস্তাই কমপ্লিট বন্ধ কৰি দিলে এতিয়া এটাই সমাধা আছে এই ৰাস্তাটোৰ এই ড্ৰেইনটোৰে আপোনাৰ এইফালে হেৰি খুন্দি বোলে ৰুপিনী গাঁৱৰে খুন্দি বোলে আপোনালোকৰ জিএছ কাটিব লাগিব জি এছ পূৰা হেৰি কৰিবলৈ আপোনাৰ হেৰি হেৰি ব্ৰিজ এখন দলং এখন বনাই দিব লাগিব দলংখন বনাই আপোনাৰ ছুইচ গেট পাতি দিব লাগিব তেতিয়াহে পানীৰ সমস্যাটো সমাধান হয় এতিয়া কিমান দিন পানী থাকে বৰষুণলৈ বৰষুণলৈ দুদিন তিনিদিনলৈকে থাকে বহুতে পাঁচ মিনিট পাঁচ মিনিট বৰষুণ দিয়াৰ লগে লগে আপোনাৰ পানী উঠি যায় এই মানুহখিনি যিমান জীয়াটো সুবিধা কোনো মুগা নাই সেইখিনি অনিল নগৰত অনিল নগৰত এতিয়া এই অনিল নগৰ হৈ আছে ছেকেণ্ড অনিল নগৰ গম পাইছেনে এই অনিল নগৰ হৈ আছে এইখন গতিকে এটাই কৰক আপোনালোকে এই পানীখিনি ইয়াৰ পৰা আঁতৰাও ৰাজধানীৰ পানীখিনি অহা বন্ধ কৰক ৱাৰ্লেছ চাৰ্ভে এইফালে যিখিনি আছে পানী সেইবিলাক অহা পানী বন্ধ কৰক তাৰপিছত আমাৰ ইয়াৰ পানীৰ সমস্যা সমাধা হয় যেতিয়া ৰদ দিব পানী খিনি শুকাই যাব বা সেইখিনি সিফালৰ পানী ইফালে এটা চাইডে পানীটো সিঁচে আৰু আহিবলৈ ইয়াতে পৰে আকৌ ইয়াৰ পানী ইয়াকে সিঁচে এই এৰিয়াটোত আপোনাক সাহায্য দিবলগীয়া এৰিয়া নেকি আপুনি কওকচোন ইমানখিনি ডেভেলপমেণ্ট কৰাৰ পিছতো যদি বানপানী হয় ক'ৰবাত কিবা ভুল হৈ আছে হাণ্ড্ৰেড পাৰ্চেণ্ট ভুল হৈ আছে গতিকে চৰকাৰে সেইখিনি ফিক্স কৰিব লাগে মানুহে বহুত আশাত আছিল ইয়াত যে ৰাস্তা বনিব আমাৰ ইয়াত বানপানী নহয় এইবাৰ চবতকৈ বেছি বানপানী হৈছে আৰু এইটো বহুত লাজ লাগিবলগীয়া কথা আছে ইমানখিনি হোৱাৰ পিছতো ইমানখিনি হোৱাৰ পিছতো ইয়াতে এতিয়াও বানপানী হৈ আছে আগতে মই শুনা মতে আমি তিনি বছৰ ধৰি আছো ইয়াত ইয়াৰে মানুহ যোনে বছৰ বছৰ ধৰি আছে ইয়াতে তেওঁলোকে কোৱা মতে ইয়াত পানী হৈছিল কিন্তু গুচি যায় পানীখিনি ৰৈ নাথাকে এইবাৰ কি হ'ল পানীখিনি ৰৈয়ে থাকে যোৱা তিনি বছৰ চাৰি বছৰৰ পৰা আমি দেখি আছো ৰাস্তা নাই অলপমান এতিয়া পোন্ধৰ মিনিট বিছ মিনিট বৰষুণ দিলেই আপোনাৰ এতিয়া পানী হয় আৰু অলপ পানী নহয় আপোনাৰ এক কঁকাল এক স্কুল টাইমত কলেজ টাইমত অফিচিয়েল টাইমত যদি সেনেকুৱা চিটুৱেশ্যন হয় মানুহ কেনেকে ওলাই আহিব কেনেকে যাব লাগিব ৰিক্সাই এটা ৰিক্সাই পাঁচশ টকা লয় পাঁচশ টকা লয় আৰ্জেণ্ট কামত ওলাবলৈ গ'লে পাঁচশ টকা লয় ৰিক্সাই চাওক ৰিক্সা ৰিক্সা লোকে পানী আহে ৰিক্সা চাব এতিয়া এতিয়া কথা হৈছে ইয়াতে গোটেইখিনি বনাইছে ৰাস্তা বনাইছে ফুটপাথ বনাইছে তাৰপিছতো পানী হৈ আছে কথা হৈছে আমাক চৰকাৰে কওক যে ইয়াতে বানপানী কেলে হৈ আছে কিয় হৈ আছে তেওঁলোকেতো ৰিচাৰ্চ কৰিছে ইঞ্জিনিয়াৰে সেইখিনি আমাক উত্তৰ দিয়ক কি কৰিছে তেওঁলোকে সেইখিনি আমাক উত্তৰ দিয়ক কাৰণ ৰাস্তা বনায়ো বানপানী শেষ হোৱা নাই কি কৰিছে সেইখিনি আমাক উত্তৰ দিয়ক আৰু কেতিয়া এইখিনি সমাধান কৰিব সেইখিনি আমাক লাগে উত্তৰ এবছৰ হ'ব দুবছৰ হ'ব আমাক খোলাকে ক'ব লাগে যে দুবছৰৰ পিছত ইয়াত বানপানী নহয় সেইখিনি কোৱা চৰকাৰ দায়িত্ব থাকিব লাগে সেইখিনি আমাক সমাধানটো লাগে চৰকাৰে টাইম লওক কোনো দিগদাৰ নাই আমি তিনি বছৰ লৈছোঁ আৰু কওক যে আমাক কেতিয়া সমাধানটো দিব পাৰিব আমি সেই উত্তৰটো পোৱা নাই চৰকাৰৰ পৰা এতিয়ালৈকে মানুহ কোনো বৰমূৰীয়া অহাই নাই বৰমূৰীয়তে আহক আজি ক'ত গ'ল বৰমূৰীয়া অ হিমন্ত ক'ত গ'ল সি যে গুৱাহাটী সি গুৱাহাটীৰ পৰা হয় তেখেত গুৱাহাটীৰ পৰা হয় আৰু তেখেতলোক আমি প্ৰাউড কৰিছিলোঁ তো তেওঁ যে হয় সময়ত যদি এনেকৈ পানী হয় সিমান টকা খৰচা কৰাৰ পিছত তো হিমন্ত দাক আমি কেনেকৈ আমি হিমন্ত দা বুলি মাতিছোঁ সৰুৰ পৰা কেশৱ মহন্ত আছে কেশৱ মহন্ত ৰাণাঘঁ ৰাণা গোস্বামী সুশান্ত বহুত ডাঙৰ মানুহ ৰঞ্জন দত্তৰ ঘৰ দেৱানন্দ কোঁৱৰৰ ঘৰ কাৰ ঘৰ নাই ইয়াত মই থাকোঁ আপোনাৰ হেৰি কৰি কি বুলি কয় দ্বিজেন শৰ্মা ডিজেন শৰ্মাৰ ঘৰ ইয়াত অমিয়া ভূঞা চব ইয়াত থাকে অল দ্য ভিএ ইজ আৰ লিভিং হোৱাট দে আৰুইং হয়নে নহয় সেইখিনি আমাৰ ক'বলৈ এতিয়া আহক হাই অথৰিটি আহক তেওঁলোকক দিম কেশৱ মহন্ত ক'ত গ'ল তেওঁ ইয়াত থাকে ৰাণা গোস্বামী ক'ত ইয়াত ইয়াত থাকে দ্বিজেন শৰ্মা ইয়াত থাকে মাধৱ ৰাজবংশীকৰ ইয়াত কাৰ ঘৰ ইয়াত নাই মোক সোধক না নাই শীৰ্ষৰ বিষয়ে আহিবই লাগিব শীৰ্ষৰ বিষয়ে আহিবই লাগিব এনেকৈ অহা নাই নহয় এখন নিচিনা আমাৰ কিন্তু লাজ দিয়াৰ নিচিনা হ'ব আমি বিৰাট বেয়াকৈ লাজ দিম মন লাগিবই ওপৰৰ ওপৰত ডাঙৰ মানুহ আছে যোৱা নাই চিফ মিনিষ্টাৰ আহিলেও ভাল পাম তাৰ তলত কিবা তেওঁ যাব যে পঠাই তাত ভাল পাম এনেকৈ নহয় পুলিচ কেইজনমান কি মেম'ৰেণ্ডাম দিম নেকি নিদিওঁ